কি ক'বা গাড়ীখন ল'ব লাগেনেকৈ অঁ মানে নমস্কাৰ মই বিকাশ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে বিকাশ অট' ড্ৰাইভাৰ আৰু এইটো মোৰ প্ৰথমটো ব্লগ এইটো ব্লগত আপোনালোকে দেখিবলৈ পাব অট'ৰ লগত জড়িত বিভিন্ন ব্লগ আৰু সকলোৱে ছাপৰ্ট কৰিব বুলি আশা কৰিলোঁ আৰু এতিয়াও ওলাই আহিছোঁ দেৰেগাঁৱলৈ তেনে ব্লক অলপ নকৰে আমি আৰম্ভ কৰোঁ আমাৰ যাত্ৰা অলপ গৈছিলোঁ দেৰগাঁও আকৌ এতিয়া ঘৰলৈ আহিবলগীয়া হৈছে কাৰণ গোলাঘাটলৈ এটা ভাড়া ওলাইছে আৰু ভাড়া অলপ ওলাইছে বুলি ক'লে মানে মনটো বহুতেই বেছি ভাল লাগে অঁ আৰু এতিয়া ঘৰত সোমাই চাৰ্জ আছে বাৰু অলপ এতিয়া ঘৰত সোমাই আপোনাৰ পানী গিলাচ খাই আকৌ যাওঁ গোলাঘাট তাৰপিছত কি হয় হ'ব দিয়ক চাই থাকক মই আছোঁ গোলাঘাটৰ হিন্দী স্কুলৰ ওচৰত মানে মই এতিয়া যাওঁ আপোনাৰ গাড়ীখনৰ ডিলাৰটোলৈ অঁ মানে অলপমান কাম আছে আৰু বেছিটো নহয় আপোনাৰ এক কিলোমিটাৰমান হ'ব আৰু খেলিব আজি মানুহ হৈছে যথেষ্ট মানুহ হৈছে আজি গোলাঘাটৰ গাড়ী চলাবলৈ মানে কি ক'ব পাৰোঁ ইমানেই মানুহ ইমানেই মানুহ নহয় আগতে মই ইয়াতে ভাড়া মাৰিছিলোঁ কিন্তু আজিকালি মানে গোলাঘাটত মানে আপোনাৰ ভাড়া নমাহ'লোঁ কেলৈ এই গলিবিলাকত মানে সোমাই যায়গৈ পইচা ইমান নিদিয়ে খুব বেছি দহ টকা দহ টকা দিব দহ টকা দহ টকা দিওঁতে তেতিয়া মানে চাৰ্জ ফুৰি একদম আদায় হৈ যায়গৈ সেইকাৰণে ইয়াত নমাহ হ'লোঁ আমাৰ দেৰগাত ভাড়া আকৌ দেই আমাৰ দেৰগাতো আপোনাৰ পঞ্চাছ টকাৰ পৰা আৰম্ভ হয়হে ভাড়া পঞ্চাছ টকা পঞ্চাছ টকা এনেকৈ পাতি পেলাই মানে পইচা দিওঁতে আপোনাৰ বেছি টাইম নালাগে বাৰু কিন্তু দেৰগাত এটা আছে প্ৰব্লেম সেইটো হ'ল হেৰি মানুহ কম মানে মানুহ কম আৰু আপোনাৰ গাড়ী বেছি আছে বৰ্তমান আহি পালোঁ আমি পিয়াঁজিও ডিলাৰত আৰু এইজন চাওক কেইজন আপোনাৰ আজি মানে কি ক'লো আহিছা তুমি চাৰ্ভিচিং মানে মুখত ইমানেই পেকেট কমাই দিছে মানে কথা ক'ব পৰা নহয় ইফালে চাৰ্ভিচিং কৰিবলৈ আহি পেলানি তোমাৰ গেম খেলি আছে আজি হ'বগৈ নে কি চাৰ্ভিচিং আজি হ'বগৈ নে হ'ব গাড়ী কেনেকুৱা পাইছা চলাই বৰ ভালে কি কি প্ৰব্লেম ওলাইম যায় একোৱেই নকৰে এয়া চাওক আপোনালোকে যদি পিয়াঁজিও আমাৰ নিচিনা অট'বিলাক মানে কেইজিমেলা আহে তেতিয়াহ'লে এইটো ভিডিঅ' চাই লওক মানে তুমি কি ক'বা যে সেই গাড়ীখন ল'ব লাগেনে অঁ মানে কি কৈছে যে পিয়াঁজীও এনেকুৱা অৰ্থ আপোনালোকে ল'ব নালাগে মানে বহুত প্ৰব্লেম হয় নেকি মই প্ৰব্লেম পাইছোঁ মানে মোৰ মানে মোৰো প্ৰব্লেম আছে বাৰু সেইটো বিষয়ে এটা আপোনালোকক মই মানে ভিডিঅ' বনাই দিম কিন্তু অকল মোৰে প্ৰব্লেম হৈছে বুলি ভাবিছোঁ কিন্তু নহয় মানে ইয়াৰো হৈছে প্ৰব্লেম ঠিক হয়নে কি মানে ইয়ালৈ আহিলে ঠিক হয়নে ইয়াৰ লাইনে ঠিক হয় আকৌ ঘৰ পালেকে আকৌ হয় মানে সেইটো মানে ইয়ালৈ আহিলে ঠিক হয় আকৌ ঘৰ পালেকে আকৌ হয় তো ইয়াতে অকণমান ৰ' ভাড়াটো অকণমান দেৰি হ'ব আৰু তাৰপিছত কি হয় আপোনালোকক আকৌ দেখাই আছোঁ চাহক আগৰ ল'ৰাটোৱে আচলতে যিখিনি কথা কৈ গ'ল নহয় হাণ্ড্ৰেড পাৰ্চেণ্ট একদম সঁচা কথা হয় এতিয়া মই এবাৰ পিঁয়াজ ডিলৰ মানে ডিলাৰটোৰ মানে ফ্ৰণ্টতে আছোঁ মানে গাড়ীখন নিয়াৰ পৰা নহয় ইমানেই প্ৰব্লেম ওলাইছে প্ৰব্লেমেই প্ৰব্লেম প্ৰব্লেমেই প্ৰব্লেম গাড়ীখন নিওঁতে মানে চাহ তাহ খোৱা একদম মজা আৰু কিন্তু গাড়ীখন মানে যেতিয়া প্ৰব্লেম ওলায় নহয় ৰান্ধিলে মানে ঠিক নহয় আপোনাৰ আকৌ ঘৰত গৈ বেয়া হৈ যায় মানে দুমাহ হ'লে আকৌ আপোনাৰ মানে মানে ঠিক হ'ব লাগে অকল মানে মই বোলো অকল মোৰেম নেকি নহয় মানে যিকেইটা মানি আমি মানে পইচা উলিয়া নহয় এইকেইটা পইচা আকৌ গাড়ীখনতে দিব লাগে সেইকাৰণে কোনোবাই যদি ল'ম বুলি যদি আকৌ মানে আমাৰ নিচিনা গাড়ীখন হেৰি কৰিছে ন তেতিয়াও নল'ব আপুনি মানে বেয়াকৈ ফুচিব কৈছোঁ নহয় আৰু বেয়া পালেও বাৰু আকৌ মানে হেৰি কথা নহয় হয়নে নহয় কাৰণ মানে বহুত ল'ৰাই কিছুমান মানে বহুত হেৰি লৈ মানে গাড়ীখন লৈ সপোন লয় হয়নে নহয় সপোন মানে আপোনাৰ ভাঙি চুমা হৈ যাব সেইকাৰণে গাড়ীখন লওঁতে দহ বাৰমান শিকিব লাগে মানে মোৰ এতিয়া আপোনাৰ একবছৰৰ ওপৰত হ'ব সেই একবছৰ যিটো মানে হেৰি হ'ল ন মোৰ এক্সপেৰিয়েঞ্চ হ'ল মই আপোনালোকৰ মানে তাৰ ওপৰতহে মই এইখিনি কথা কৈ আছোঁ আৰু আৰু গাড়ীখনৰ কথা আৰু অলপ ক'বলৈ আছে ক'ম সেইটো আপোনাৰ নেক্সট আপোনালোকৰ মানে যেতিয়া ভিডিঅ'টো দিম মই তেতিয়া কৈ দিম বন্ধুসকল কি ক'ব ড্ৰাইভাৰ জীৱন ৰৈ থাকিবলগীয়া হৈছে প্ৰায় আপোনাৰ এঘণ্টা ৰুবলগীয়া হ'ল আৰু বহুত আমনি লাগে বোলে ৰৈ ৰৈ আৰু ইমান মানে ভোক লাগি আছিলে ভাতটো গৈ খাই দিলোগৈ আৰু ভাতটো খোৱাৰ পিছত পেটটো অলপ ভাল লাগিছে এতিয়া ফোন কৰিছে বোলে ক'লা আহিছোঁ তুমি আহা সেইকাৰণে সেইখিনি ৰৈ আছোঁ তাৰপিছত আৰু যামগৈ ঘৰলৈ ঘৰত গৈ আকৌ চাৰ্জ নাহিছোঁ চাৰ্জ কম আছে চাৰ্জ আপোনাৰ মাতটো আপোনাৰ দুঘাটহে আছে দুঘা ভাতো ভা এটা পাইছিলোঁ আপোনাৰ ফৰকা তালৈ গুচি গ'লোঁ তেনেকৈ বাৰু পইচাটো মিলি গ'ল আৰু এতিয়া যাম ঘৰলৈ অকণমান চাৰ্জ দি আকৌ আকৌ আপোনাৰ সন্ধিয়া সময়ত মানে দেৰগাঁও গুচি যাম আপোনালোকে ভিডিঅ'টো চাই থাকিব বন্ধুসকল সেইমাত্ৰ পালহি গোলাঘাটৰ পৰা আহি ঘৰ আৰু এতিয়া গাড়ীখন অকণমান চাৰ্জ দি মই নিজেও গা পা ধুই হাত চাত খাই ল'ম আকৌ তাৰপিছত ওলাই যাম দেৰগাঁও আৰু দেৰগাঁৱৰ পৰা প্ৰায় আঠটামান বজাত ঘূৰি আহিম আৰু তাৰপিছতে আজিৰ দিনটো এনেকৈয়ে আদায় হ'ব আৰু আপোনালোকেও ভিডিঅ'টো চাই থাকিব আৰু যিসকলে নতুনকৈ আহিছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই